নমস্কাৰ বন্ধু বান্ধৱীসকল, শহুৰ দেউতা ঢুকোৱা 2 বছৰ হ'ল আৰু আজি বছৰকীয়া শ্ৰাদ্ধ। আমি ঘৰতে নীতি নিয়মখিনি কৰিম। এইফালে বাইদেউ আহিছে আৰু ভাতৰ যোগাৰ কৰি আছে। দুপৰীয়া আমি ঘৰতে নীতি নিয়মখিনি কৰিম। বাহিৰত পুৰা ৰ'দ দিছে আৰু পুৰা গৰম আজি, আৰু মুন বাইদেউ ভাত বনাব। এয়া ৰাতিপুৱাৰ চাহ খাই লওঁ। আজি ভাত খোৱা নাই যিহেতু দুপৰীয়া পূজা আছে আমাৰ এইফালে পেহীহঁত, আৰু এই গৰমত বাইদেউৱে বাহিৰতে এনেদৰে বনাই আছে, উপায় নাই আচলতে। এইফালে এয়া বাইদেউৱে তামোল কাটি আছে, তামোল মেইন। তো শ্ৰাদ্ধ কৰাৰ আগত এয়া প্ৰাশ্চিত্য হ'ব লাগে, প্ৰাশ্চিত্যৰ কামখিনি চলি আছে। এফালে পেহীয়ে পূজাৰ বস্তুখিনি ৰেডি কৰি দি আছে, মই সকলোখিনি গোটাই থৈছোঁ আৰু পেহীয়ে এইবিলাক ৰেডি কৰি দি আছে। প্ৰাশ্চিত্য নিয়ম চলি আছে আৰু এই প্ৰাশ্চিত্য হোৱাৰ পিছত শ্ৰাদ্ধত বহিব। আমাৰ দিব্যান্তে পুৰা চাই আছে আৰু তাৰ প্ৰশ্নৰ শেষ নাই, বিভিন্ন প্ৰশ্ন কৰে। বলক ভিতৰত বলক, সব নিয়মবিলাক হোৱাৰ পিছত এয়া শ্ৰাদ্ধত বহিছে আৰু কিছু সময় লাগিব। আৰু ভিতৰত বাইদেউৱে ভাত বনাই আছে। আমাৰ ঘৰতে আমাৰ ঘৰৰ মানুহখিনিক মতা হৈছে দুপৰীয়া ভাতৰ বাবে। বতাহ দিছে ধুনীয়া। আচলতে এইকেইদিন বুবুৰ গা ভাল নহয়, মানে জ্বৰ হৈ আছিল, সেইবাবে আমি অনুষ্টুপীয়াকৈ নীতি নিয়মখিনি কৰি থলোঁ। এয়া ভতিজা মোৰ আৰু এইফালে পেহী, ভাগিন আহা এইফালে, এয়া ভাগিন, এইফালে এয়া বাইদেউ বনাইছে। এয়া ছাগলীৰ মাংস পুৰা জুইত ধুনীয়াকৈ বনাইছে। তাৰপিছত আৰু আইটেম আছে, এয়া পনীৰ বনাইছে, তাৰপিছত লগত আছে দাইল, আৰু আজি যিহেতু বিৰাটেই গৰম সেইবাবে মাছ বনাইছে থেকেৰা টেঙাৰ লগত। টেঙা মাছৰ টেঙা। এইফালে আমাৰ খানাও অলমষ্ট ৰেডি আৰু পূজাও হৈ গ'ল, সেৱা কৰিব মাতিছে, গতিকে সেৱা কৰি আহোঁ। এইফালে আমাৰ শ্ৰাদ্ধৰ নিয়মখিনিও হৈ গ'ল, এতিয়া সেৱা কৰি আমি ভাত দিব পাৰিম ভিতৰত। প্ৰথমতে সকলোকে প্ৰসাদ দি লওঁ, আৰু অলৰেডি ভাতৰ ব্যৱস্থা কৰিছে এই ভাইটিহঁতে। এইফালে ভাতো হৈ গ'ল আৰু ভাইটিহঁতে বাহিৰতে এনেদৰে ভাত এয়া দি দিছে। আজিৰ খানাৰ মেইন মানুহ তেখেতেই বনাইছে এই মস্ত গৰমত, উপায় নাই আচলতে। আৰু এইফালে ভিনদেউহঁত খাবলৈ বহিছে, বিলনী আমাৰ দিব্যান্তক লাগিব নেকি, এইবাৰ খুৰাহঁতো বহিছে। আৰু এইফালে আমাৰ দিব্যান্ত, চিকু, বাইদেউ, অনিতা পেহী সকলো খাবলৈ বহিছে। খানা বিৰাটেই টেষ্টি হৈছিলে। এইফালে ইয়াৰ ধন, 2টা ধন, আৰু এইফালে ইয়াত বাইদেউহঁতো বহিছে। এইফালে এয়া পেহী লগত ভাগিন, আৰু এয়া ময়ো লৈ লৈছোঁ।
আমি বহিছো এইফালে মুন বাইদেউ হাই এইফালে মিস্টার আৰু ডাঙৰ গাড়ী ওমৰ বাই বাই সকলোৰে খোৱা বোৱা হৈ গ'ল আৰু নীতি নিয়ম খিনিও খুব ভালদৰে হৈ গ'ল এতিয়া বাইদেউহঁতো যাব ওলাইছে সকলোবিলাক যায় এয়া বাইদেউহঁতো যাব ওলাইছে আজির এই অনুষ্ঠানটির কিছু মুহূর্ত মই আপনার লগতো শেয়ার করলো আর ভিডিওটি চাই যদি ভাল পায় প্লিজ মোর চ্যানেলট সাবস্ক্রাইব করবলে নাপাহরিব ধন্যবাদ।